যাবো, যে মই এগৰাকী গৃহবন্দিনী। মই তোক আমাৰ বুকুৰ মাজৰ পৰা আঁতৰাই নিদিবা। এ বুকু মৰম ধালি মায়ে ৰন্ধা ভাত, এ বুকু আদৰ ধালি মায়ে ৰন্ধা ভাত। অধিকাৰ নহয়, কোনো অস্তিত্বই নাই এগৰাকী বোৱাৰীৰ এইখন ঘৰত। সেই চৌধুৰী পৰিয়ালৰ প্ৰত্যেকগৰাকী বোৱাৰীয়ে সকাল মৃত্যু সাৱটি ল'বলৈ বাধ্য হৈছে, আৰু এতিয়া সেই লিষ্টখনত আপোনালোকে মোৰ নামটো সোমোৱাবলৈ উঠি পৰি লাগি গৈছে নহয়। মোৰ নামটো সোণালী আখৰেৰে লিখা থাকিব আৰু সেই লিষ্টখনৰ তলত থাকিব আপোনালোক আপোনালোক প্ৰত্যেকৰে একো একোটা বেনামী শ্বহীদ। তোমাৰ মাৰা লগত থাকিলে খোৱা বোৱাৰ এক্সট্ৰা খৰচ এটা হ'বতো। তুমি যদি মোৰ মাৰ দৰবৰ হিচাপ ধৰিব পাৰা, মই তোমাৰ মাৰ খোৱা বোৱাৰ হিচাপ ধৰিছোঁ। তাত বেয়া পাবলগীয়া কি আছে? আটাইকে কিবা নহয় কিবা এটা ক'লে, কিন্তু মোক একো নক'লে যে। কি কৰিব, ক'বলৈ সময়ো নহ'ল, সাহসো নহ'ল। মৰি যাম তথাপিও নাযাওঁ। জয় প্ৰভু ঈশ্বৰক চিন্তি মাৰিছনে বলি দিছ। নিজকে নিজে অকণমান হ'লেও মূল্য দিবলৈ মন যায়। চৰাইজনীৰ কোনো নাম নাই, চিনাকি মাত্ৰ এটাই, নাৰী।